টানিয়া পাৰ্বিন এন আই অ' এছৰ অন্তৰ্গত টি এল এড পাঠ্যক্ৰমৰ 510 পেপাৰৰ গোট 5 উচ্চ প্ৰাথমিক স্তৰত বিজ্ঞানৰ পৰিকল্পনা আৰু পৰিচালনাৰ পৰা এটি বিষয় আলোচনা কৰিব ওলাইছোঁ। প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল, আজিৰ আমাৰ বিষয় হৈছে সমলৰ শ্ৰেণী বিভাজন। এজন শিক্ষকক আমি প্ৰদত্ত শিক্ষক বুলি ক'ব পাৰোঁ যদি সেই শিক্ষকজনে ছাত্ৰ ছাত্ৰীসকলক শিক্ষণ প্ৰক্ৰিয়াত জড়িত কৰাব পাৰে। শিক্ষণীয় সমলসমূহৰ ব্যৱহাৰৰ ফলত ছাত্ৰ ছাত্ৰীসকলে জ্ঞান সহজে লাভ কৰিব পাৰে আৰু সেই জ্ঞানসমূহ তেওঁলোকৰ মনত সহজে ৰৈ যায়। শিক্ষকৰ প্ৰদত্ত শিক্ষাৰ জ্ঞান ধাৰণা সৰলীকৰণৰ বাবে শিক্ষণ সঁজুলিবোৰ আহিলা বা উপায়স্বৰূপ। এই আহিলাবোৰৰ পৰা সুফল লাভ কৰি উঠিবৰ বাবে শিক্ষক বা শিক্ষা কৰ্তৃপক্ষই কেতবোৰ নিৰ্দেশাত্মক নীতি গ্ৰহণ আৰু পালন কৰিব লাগে। বহল ডিষ্ট্ৰিক্ট সমলসমূহক আমি দুটা ভাগত ভগাব পাৰোঁ, বৈদ্যুতিক আৰু অনাবৈদ্যুতিক। বৈদ্যুতিক সমল সেইবোৰ যিবোৰত বিদ্যুতৰ প্ৰয়োজন হয়, আনহাতে অনাবৈদ্যুতিক সমল সেইবোৰ যিবোৰত আমাৰ বিদ্যুৎ প্ৰয়োজন নোহোৱাকৈ আমি সেইবোৰ শ্ৰেণীকোঠাত বা ছাত্ৰ ছাত্ৰীৰ আগত ব্যৱহাৰ কৰিব পাৰোঁ। এতিয়া আহক অনাবৈদ্যুতিক সমল। এই অনাবৈদ্যুতিক সমলসমূহ আকৌ আমি দুটা ভাগত ভাগ কৰিব পাৰোঁ, শাব্দিক আৰু দৃশ্য। শাব্দিক সমল, শাব্দিক সমলবোৰ শব্দৰ ৰূপত সংগ্ৰহ কৰা থাকে। শাব্দিক সমলবোৰ আকৌ ভাগত কিছুমান ভাগত ভাগ কৰা হৈছে। প্ৰথমে আহক আমি পাঠ্যপুথিৰ বিষয়ে আলোচনা কৰোঁ। পাঠ্যপুথি এখন শাব্দিক সমল। পাঠ্যপুথি আটাইতকৈ সহজ আৰু মুহূৰ্তপূৰ্ণ শৈক্ষিক সমল। পাঠ্যপুথিৰ অবিহনে শিকন প্ৰায় অসম্ভৱ হৈ পৰে। পাঠ্যপুথিৰ প্ৰয়োগ সকলো বয়সৰ সকলো লোকে কৰিব পাৰে। শিক্ষক শিশুসকলক পাঠ্যপুথি পঢ়াই শুনালে ছাত্ৰ ছাত্ৰীসকলৰ কথন লিখন শ্ৰৱণ ক্ষমতা বৃদ্ধি হয়। শিক্ষকে পঢ়িবলৈ প্ৰেৰণা যোগালে কম বয়সতে শিশুসকলক পাঠ্যপুথিৰ প্ৰতি ৰাপ জন্মাব পাৰে। প্ৰত্যেক বিষয়ৰে প্ৰত্যেক স্তৰ জানিবলৈ আমি পাঠ্যপুথি ব্যৱহাৰ কৰিব পাৰোঁ। স্থানীয় পুথিভঁৰাল এক এনে ঠাই য'ত পাঠ্যপুথিক শিক্ষাৰ সমল হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। বিভিন্ন উদ্দেশ্যত লিখা পাঠ্যপুথিৰ ভিন্নতা আছে। ইয়াৰ বৰ্ণনা তলত দিয়া ধৰণৰ। আমি বিভিন্ন পাঠ্যপুথি শ্ৰেণীকোঠাত ব্যৱহাৰ কৰোঁ। সেই পাঠ্যপুথিসমূহ হৈছে প্ৰথমে পাঠ্যপুথি যিখন আমি শ্ৰেণীকোঠাত ব্যৱহাৰ কৰোঁ। শ্ৰেণীকোঠাত ব্যৱহাৰ কৰা এই পাঠ্যপুথিসমূহ বিশেষজ্ঞৰ দ্বাৰা লিখা হয়। পাঠ্যপুথিত মূলতঃ শিক্ষাৰ্থীসকলে নিজে অধ্যয়ন কৰিবলৈ ব্যৱহাৰ কৰে আৰু পাঠ্যপুথিৰ চৰ্চাৰ বাবে কিছু সন্দৰ্ভবিন্দু দিয়া থাকে। ছাত্ৰ ছাত্ৰীসকলে ইয়াতকৈ বেছি জানিব বিচাৰিলে সেই সন্দৰ্ভবিন্দুত দিয়া থকাবোৰ আন কিতাপত বা আন পুথিত বিচাৰি উলিয়াব পাৰে। দ্বিতীয়তে কাৰ্যপুথি। কাৰ্যপুথি এখন এনে পুথি য'ত অনুশীলন আৰু অভ্যাসৰ বাবে ব্যৱহাৰ কৰা হয়। ছাত্ৰ ছাত্ৰীসকলে বিজ্ঞান বিষয়ৰ বিভিন্ন কাৰ্যকলাপ কৰিবলৈ এই কাৰ্যপুথি ব্যৱহাৰ কৰে আৰু এই কাৰ্যপুথি ব্যৱহাৰৰ সময়ত আৰু ব্যৱহাৰৰ ফলত তেওঁলোকে সেই প্ৰেক্টিকেল কামবোৰ সহজে কৰিব পাৰে। তৃতীয়তে সন্দৰ্ভ পুথি। সন্দৰ্ভ পুথিয়ে প্ৰথমৰ পৰা শেষলৈ পঢ়াৰ বিপৰীতে বিশেষ বিন্দু বা অংশ কিছুমান থাকে যাৰ পৰামৰ্শ দিয়ে। তাত বহু ধৰণৰ তথ্য অন্তৰ্ভুক্ত হৈ থাকে যিয়ে বিষয়বস্তুক সম্পূৰ্ণ কৰাত সহায় কৰে। যিবোৰ বিষয় বা যিবোৰ ধাৰণা আমি পাঠ্যপুথিত বিচাৰি নাপাওঁ সেইবোৰ ধাৰণা বা সেইবোৰ বিষয়বস্তু আমি সন্দৰ্ভ পুথিৰ সহায়ত পাব পাৰোঁ আৰু জ্ঞান লাভ কৰিব পাৰোঁ। ছবি পুথি। এই ছবি পুথি চিত্ৰ আকাৰত বনোৱা হয় আৰু চিত্ৰই সেই পুথিৰ অৰ্থ বুজায়। এই ধৰণৰ পুথিয়ে শিক্ষকক কাহিনী বনাবলৈ
মৌখিক কথা বতৰা বিকাশ সাধন কৰিবলৈ বা শব্দ ভাণ্ডাৰ বৃদ্ধি কৰিবলৈ উপযোগী হয়। ই চিন্তাৰ ক্ষমতা বৃদ্ধি কৰে। দ্বিতীয় দৃশ্য সমল হৈছে আলোচনী। ই এক নিৰ্দিষ্ট সময়ত প্ৰকাশিত পুথি। এই পুথিসমূহ দৈনিক হওক বা সাপ্তাহিক হওক বা মাহেকীয়া বছৰেকীয়া ৰূপত প্ৰকাশ পায়। উদাহৰণস্বৰূপে বাতৰি কাকত, আলোচনী, জাৰ্নেল এইবোৰ। আলোচনীত বিভিন্নজনৰ লিখনি থাকে আৰু ইয়াৰ পৰা বিভিন্ন ধৰণৰ আমি তথ্য পাব পাৰোঁ। এতিয়া আমি আলোচনা কৰোঁ দৃশ্যসমল। শিকন সঁজুলিবোৰৰ ভিতৰত দৃশ্যমূলক সঁজুলিবোৰ হৈছে সকলোতকৈ অধিক প্ৰভাৱশালী। মনোবৈজ্ঞানিক দৃষ্টিকোণৰ পৰা পোৱা গৈছে যে সকলোবোৰ গ্ৰহণেন্দ্ৰিয়ৰ পৰা জ্ঞান অভিজ্ঞতাৰ ভিতৰত দৃষ্টিমূলক অভিজ্ঞতাই হৈছে সৰ্বাধিক 80%। ই সকলোৰে বাবে এক দৃষ্টি আকৰ্ষণকাৰী তথ্য বুলিব পাৰি। আধুনিক শিক্ষা ব্যৱস্থাত দৃশ্যমূলক সঁজুলিয়ে প্ৰাধান্য লাভ কৰি উঠাটো আমাৰ বাবে উৎসাহজনক। দৃশ্যসমলৰ কিছু উদাহৰণ তলত দিয়া হ'ল। প্ৰথমে বোৰ্ড। শিক্ষা প্ৰযুক্তি বিজ্ঞানৰ উন্নত উদ্ভাৱনৰ দিনতো স্কুলৰ অপৰিহাৰ্য শিক্ষণ সঁজুলি স্বৰূপে বিবেচিত হোৱা পুৰণি আহিলা হৈছে বোৰ্ড আৰু চক। শৈক্ষিক আহিলাস্বৰূপে গণ্য কৰা হয়। এইবিধ সমল নাথাকিলে স্কুলত শিক্ষা দিয়াটো শিক্ষকৰ বাবে সম্ভৱ হৈ নুঠে। বাৰ্তা লিখিবলৈ, সূচী বনাবলৈ, চিত্ৰ আঁকিবলৈ বোৰ্ডৰ ব্যৱহাৰ কৰা হয়। বোৰ্ডৰ ব্যৱহাৰৰ ফলত কেতবোৰ শিক্ষামূলক উপযোগিতা আছে। এই উপযোগিতাসমূহ তলত দিয়া ধৰণৰ। বোৰ্ড হৈছে শিক্ষাৰ সৰলতম আৰু ন্যূনতম ব্যয়মূলক সঁজুলি। প্ৰত্যেক বিদ্যালয়তে বোৰ্ড কিনিব পৰাটো সহজ হয়। প্ৰত্যেক শ্ৰেণীত মনোযোগ আকৰ্ষণ কৰাৰ সহজ উপায় হৈছে বোৰ্ড। আমি যিবোৰ বিষয়বস্তু পঢ়াবলৈ বিচাৰোঁ সেইবোৰ আমি বিশেষ যিবোৰ ধাৰণা থাকে বা বিশেষ যিবোৰ আলোচনা কৰাৰ বিষয় থাকে সেইবোৰ আমি বোৰ্ডত লিখি দিওঁ। বৰ্ণ শুদ্ধ আৰু হাতৰ আখৰ উন্নতি কৰিবলৈ বোৰ্ডৰ ব্যৱহাৰ কৰা হয়। বিজ্ঞান আৰু গণিত বিষয়ৰ শিক্ষাৰ বাবে শিক্ষকে সকলো সময়তে বোৰ্ডখনৰ সহায় ল'ব লাগে। কোনো এটা বিষয়ৰ আটাইবোৰ প্ৰক্ৰিয়া বা চিত্ৰ শিক্ষাৰ্থীসকলৰ আগত প্ৰদৰ্শন কৰিবলৈ বোৰ্ডৰ ব্যৱহাৰ কৰিব পাৰি। বোৰ্ডৰ বিভিন্ন প্ৰকাৰ আছে। প্ৰথমে ফেনয়েল বোৰ্ড। ই এখন ডাঙৰ বোৰ্ড য'ত ফেনয়েল কাপোৰ থাকে। ইয়াত পাতল তালিকা, কাগজৰ টুকুৰা বা ফটো, চিত্ৰ আদি সহজে লগাব পাৰি। দ্বিতীয়তে চুম্বকীয় বোৰ্ড। ই বাস্তৱত লোৰ বোৰ্ড হয় য'ত চুম্বকৰ টুকুৰা কিছুমান লগোৱা থাকে আৰু ফটো, বস্তু আদি এই বোৰ্ডত সহজে লগাব পাৰি। আগতীয়াকৈ বনাই থোৱা বস্তু প্ৰদৰ্শনৰ বাবে এই বোৰ্ডৰ ব্যৱহাৰ কৰা হয়। যেনে পহিলাৰ জীৱন চক্ৰ। পহিলাৰ জীৱনৰ প্ৰত্যেকটো স্তৰ আমি এই বোৰ্ডত লগাই দেখুৱাব পাৰোঁ। আনহাতে জলচক্ৰ, বৰ্গীকৰণ বা খাদ্য শৃংখল আদি আমি স্তৰ অনুযায়ী সজাই লৈ এই বোৰ্ডত প্ৰদৰ্শন কৰিব পাৰোঁ। বোৰ্ডসমূহ প্ৰাথমিক স্তৰৰ শিক্ষাৰ বাবে বিশেষ প্ৰয়োজন হয়। ই মনোযোগ আকৰ্ষণ কৰাৰ উপৰিও বিষয়বস্তু জনাত সহায় কৰে। বোৰ্ডৰ ব্যৱহাৰৰ সময়ত শিক্ষকসকলে কিছুমান কথালৈ মন কৰিব লাগে। যেনে বোৰ্ডত লিখা বিষয়বস্তুসমূহ চমু আৰু পোনপটীয়া হ'ব লাগে। দ্বিতীয়তে বোৰ্ডখন এনেকুৱা ঠাইত থ'ব লাগে বা এনেকুৱা ঠাইত ৰাখিব লাগে য'ত প্ৰত্যেকটো শ্ৰেণীকোঠাৰ প্ৰত্যেকটো স্থানৰ পৰাই দেখাত সুবিধা হয় বা ভালদৰে চাব পাৰি। তৃতীয়তে বাহিৰৰ পোহৰ প্ৰতিফলন হৈছে নেকি সেই বিষয়ে লক্ষ্য কৰিব লাগে।
শিক্ষকে একাষত থিয় হৈ পইণ্টাৰৰ পৰা পইণ্টাৰৰ যোগেৰে বোৰ্ডখন ব্যৱহাৰ কৰিব পাৰে। বোৰ্ডখন অকল শিক্ষকে ব্যৱহাৰ নকৰি ছাত্ৰ ছাত্ৰীসকলকো ব্যৱহাৰ কৰিব দিব পাৰে। যেনে তেওঁলোকক কিছুমান বৰ্ণ লিখিব দিব পাৰে বা কিছুমান যুক্তাক্ষৰ লিখিব পাৰে, যাৰ পৰা ছাত্ৰ ছাত্ৰীসকলৰ বৰ্ণ জ্ঞান বৃদ্ধি হোৱাৰ লগতে হাতৰ আখৰো ভাল হৈ উঠে। দ্বিতীয়তে তালিকা আৰু পোষ্টাৰ। শ্ৰেণীকক্ষত প্ৰদৰ্শিত তথ্যভিত্তিক তালিকাই মৌখিক শিক্ষাতকৈ ভাল ফল দিব পাৰে। ইয়াৰ প্ৰয়োগৰ যোগেদি চিন্তামূলক আৰু তত্ত্বমূলক বিষয়ৰ অস্পষ্টতা মনৰ পৰা গুচাই শিক্ষা অধিক স্পষ্ট আৰু প্ৰণালীবদ্ধ কৰি তুলিব পাৰি। তালিকা বা পোষ্টাৰৰ উদ্দেশ্য হৈছে ভাৱমূলক অধ্যয়নৰ বিষয়ক চিহ্ন আকাৰে উপস্থাপন কৰাৰ এক উন্নত কৌশল। শিক্ষাৰ্থীৰ আৰ্জিত জ্ঞান অভিজ্ঞতা শৃংখলাবদ্ধভাৱে বুজি উঠাত তালিকাখনে প্ৰণালীবদ্ধ ৰূপত সহায় কৰে। শিক্ষকে নিৰ্মিত তালিকাই তেওঁৰ বিষয়বস্তুৰ ভাৱ চিন্তা অধিক স্পষ্ট আৰু সুবিধাজনকভাৱে শ্ৰেণীত উপস্থাপন কৰাত সহায় কৰে। তালিকাৰ কিছুমান শিক্ষামূলক উপযোগিতা আছে, সেইবোৰ হৈছে কোনো ঘটনা, নক্সা আৰু পাৰিসংখ্যিক তথ্য আদি একেলগে তালিকাত দেখুৱাব পাৰি। ই কোনো বিষয়ৰ অধ্যয়নক দৃষ্টিমূলক সাৰাংশস্বৰূপে চকুৰ পচাৰতে চাব পৰাকৈ দেখুৱাব পাৰি। তালিকা যোগে কোনো ঘটনা প্ৰবাহক তাৰ ক্ৰম অনুসৰি নিৰীক্ষণ কৰি প্ৰদৰ্শন কৰিব পাৰি। নিম্ন শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক দৃশ্যমূলক প্ৰভাৱৰ প্ৰয়োগেৰে শিক্ষা দিবৰ বাবে ই বিশেষ উপকাৰী। তালিকাৰ ব্যৱহাৰত কিছুমান দিশলৈ শিক্ষকজনে লক্ষ্য ৰাখিব লাগে। শিক্ষকজনে যেতিয়া তালিকা প্ৰস্তুত কৰে, ই পূৰ্বৰে প্ৰস্তুত তালিকা ব্যৱহাৰ কৰিব নালাগে, কাৰণ শিক্ষকে যিটো বিষয়বস্তু পঢ়াবলৈ বিচাৰে সেই বিষয়বস্তুৰ লগত সংগতি থকা তালিকাহে শিক্ষকে ব্যৱহাৰ কৰিব লাগে। যদি পূৰ্ব তালিকা ব্যৱহাৰ কৰে, সেই তালিকাখন পাঠ্যপুথিৰ লগত বা বিষয়বস্তুৰ লগত সংগতি নথকা হ'ব পাৰে। সেয়ে শিক্ষকজনে নিজেই তালিকা প্ৰস্তুত কৰি শ্ৰেণীকোঠাত ব্যৱহাৰ কৰিব লাগে। দ্বিতীয়তে, তালিকাখন স্পষ্টকৈ চাব পৰাকৈ ডাঙৰকৈ প্ৰস্তুত কৰিব লাগে, যাতে পিছফালে বহি থকা ল'ৰা ছোৱালীবোৰেও সেই তালিকাখন ভালদৰে দেখিব পাৰে। তালিকাখন আকৰ্ষণীয় কৰিবলৈ শিক্ষকজনে ৰং ব্যৱহাৰ কৰিব পাৰে। তালিকাখনত বিষয়বস্তুৰ বিৱৰণ দিয়া থাকিব নালাগে। তালিকাখনত থকা বিষয়বোৰ মূল হ'ব লাগে আৰু সেইবোৰ শিক্ষকজনে বিৱৰণ দিব লাগে বা বিস্তৃত বিৱৰণ শিক্ষাৰ্থীসকলৰ ওচৰত দাঙি ধৰিব লাগে। তেহে লেখ। লেখ সাংখ্যিক তথ্য প্ৰদৰ্শন কৰে। লেখ বিভিন্ন ধৰণৰ হ'ব পাৰে। ই ৰেখা, বাৰ, পাইচিত্ৰ, চিত্ৰলেখা আদিৰ দ্বাৰা প্ৰকাশ কৰা হয়। সাধাৰণতে পৰিসংখ্যা বিজ্ঞান বা গণিত বিজ্ঞান আদিত লেখৰ প্ৰয়োগ দেখা যায়। মানচিত্ৰ আৰু গ্ল'ব। স্কুলত মেপ আৰু গ্ল'বৰ অবিহনে ভূগোলৰ শিক্ষা সম্পূৰ্ণ হৈ উঠিব আৰু সফলতা লাভ কৰি উঠিব নোৱাৰি। এই দুবিধ উপাদান শিক্ষাৰ্থীসকলক পৃথিৱীৰ অৱস্থিতিৰ সম্বন্ধে প্ৰতিনিধিত্বমূলক জ্ঞান দিব পাৰে। ভূগোল সম্বন্ধে আৰু সৌৰজগতত তেওঁলোকৰ মনত স্পষ্ট প্ৰতিৰূপ কৰি তুলিব পাৰে আৰু এই সম্বন্ধে থকা পূৰ্বৰ ধাৰণা উঠাব পাৰে। ছাত্ৰ ছাত্ৰীসকলে সৌৰজগতত ধাৰণা লাভ কৰিব পাৰে। পৃথিৱীৰ জলভাগ, স্থলভাগ, উপৰিভাগ, পৰিসীমা আদি গুৰুত্বপূৰ্ণ ধাৰণা ইয়াৰে পৰা নিজস্বভাৱে পাব পাৰি। মুঠতে ক'ব পাৰি যে এই মেপ আৰু গ্ল'বৰ প্ৰয়োগে সমগ্ৰ বিশ্বৰ গঠন আৰু পৰিচালনা প্ৰক্ৰিয়া শ্ৰেণীকক্ষলৈ লৈ আনিব পাৰে। আলোকচিত্ৰ বা অংকিত চিত্ৰ।
অতি সহজে পাব পৰা আৰু শ্ৰেণীত শিক্ষকে প্ৰয়োগ কৰিব পৰা শিক্ষণ সঁজুলি হৈছে আলোকচিত্ৰ বা অংকিত চিত্ৰ। যেতিয়া কোনো বস্তু বা বিষয় তাৰ বাস্তৱ ৰূপত শ্ৰেণীকক্ষলৈ আনিব পৰাটো সম্ভৱ নহয়, তেনে অৱস্থাত আলোকচিত্ৰই তাৰ উপযুক্ত সহায়ক স্বৰূপে কাম কৰে। ই বিষয়বস্তুৰ প্ৰতিনিধিত্বমূলক জ্ঞান আৰু তাৰ হুবহু ৰূপত ছাত্ৰ ছাত্ৰীসকলক প্ৰদান কৰিব পাৰে। শিক্ষাৰ দৃষ্টিকোণৰ পৰা ক'ব পাৰি যে আমি ইয়াৰে পৰা বিষয়বস্তু সঠিক আৰু যথাৰ্থ জ্ঞান আহৰণ কৰিব পাৰোঁ। আলোকচিত্ৰবোৰৰ উপৰিও অংকিত চিত্ৰৰ এক পৃথক শিক্ষামূলক বৈশিষ্ট্য আছে যি শিক্ষকৰ বাবে লক্ষণীয় হয়। অংকিত চিত্ৰ বিষয়বস্তুৰ হুবহু উপস্থাপন নহ'বও পাৰে, তথাপি দৃষ্টি সংবেদনৰ প্ৰতিৰূপ সংৰক্ষণ আৰু তাৰ পুনৰুদ্ধাৰকৰণৰ দিশত অংকিত চিত্ৰই এক বিশেষ ভূমিকা গ্ৰহণ কৰে। অংকিত চিত্ৰ ছাত্ৰ ছাত্ৰীসকলে নিজ হাতে আঁকি প্ৰস্তুত কৰিবলৈ শিক্ষকে উৎসাহিত কৰিব লাগে। বিজ্ঞান শিক্ষাৰ বাবে অংকিত চিত্ৰ আৰু আলোকচিত্ৰৰ প্ৰয়োগ অপৰিহাৰ্য। বিজ্ঞানৰ এনে কিছুমান ধাৰণা থাকে বা এনে কিছুমান বৈশিষ্ট্য থাকে যিবোৰ তেওঁলোকক দেখুৱাবলগীয়া হয়। এইবোৰ দেখুৱাবলৈ আমি সাধাৰণতে শ্ৰেণীকোঠাত আলোকচিত্ৰ ব্যৱহাৰ কৰোঁ, যাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে সেই বিষয়বস্তুটো ভালদৰে বুজি উঠে আৰু তেওঁলোকৰ মনোযোগ আকৰ্ষণ হয়। নমুনা আৰু আৰ্হি। নমুনাসমূহ বাস্তৱ বস্তু যাক সংৰক্ষণ কৰি থোৱা হয়, যেনে মোহৰ, মুদ্ৰা, উদ্ভিদ, প্ৰাণী ইত্যাদি। আনহাতে আৰ্হিসমূহ বাস্তৱ বস্তুৰ ডাঙৰ বা সৰু নক্সা যিয়ে বাস্তৱ বস্তুক বুজোৱাত সহায় কৰে। এনে কিছুমান বস্তু যিবোৰ আমি শ্ৰেণীকোঠাত আনিব নোৱাৰোঁ সেইটো ডাঙৰ হোৱা বাবে, গতিকে আৰ্হি প্ৰস্তুত কৰি সেই বস্তুটোৰ দৰে হুবহু বনাই আমি ছাত্ৰ ছাত্ৰীসকলৰ আগত প্ৰদৰ্শন কৰিব পাৰোঁ, যাৰ জৰিয়তে তেওঁলোকৰ ধাৰণাসমূহ স্থায়ী হ'ব, তেওঁলোকে বুজি পাব আৰু তাৰ পৰা প্ৰকৃত বস্তুটোৰ লগত যি সাদৃশ্য বা বৈসাদৃশ্য আছে সেইবোৰ তেওঁলোকে বুজি উঠিব। এই আলোচনা কৰা পাঠ্যপুথি, আলোচনী, বোৰ্ড, তালিকা, লেখ, মানচিত্ৰ, ক্লব, আলোকচিত্ৰ, অংকিত চিত্ৰ, নমুনা, আৰ্হি, এইবোৰ অনাবৈদ্যুতিক সমল আছিলে। এইবোৰ ব্যৱহাৰ কৰোঁতে আমাৰ বিদ্যুতৰ প্ৰয়োজন হোৱা নাই। এতিয়া আমি আহোঁ বৈদ্যুতিক সমলৰ বিষয়ে। বৈদ্যুতিক সমল, এই সমলসমূহ ব্যৱহাৰৰ বাবে বিদ্যুতৰ প্ৰয়োজন হয়। ইয়াক শ্ৰাব্য দৃশ্য, ইয়াক দৃশ্য শ্ৰাব্য, দৃশ্য শ্ৰাব্য, এনিমেশ্যন, ভিডিঅ' আদি ভাগত ভাগ কৰিব পাৰি। শ্ৰাব্য সমল, ৰেডিঅ', কেছেট আৰু চিডি বিজ্ঞান শিক্ষণৰ সৰ্বাধিক আৰু সুদৃঢ় কৰি তুলিবলৈ প্ৰয়োগ কৰা হয়। শিক্ষাৰ্থীসকলে ৰেডিঅ'ত বিশেষজ্ঞসকলৰ পৰা কথা শুনি জ্ঞান লাভ কৰিব পাৰে। বিজ্ঞানৰ কিছুমান বিষয় বুজিবলৈ এই সমলৰ ব্যৱহাৰ কৰিব পাৰি। দেহৰ শ্ৰৱণ যন্ত্ৰ বা কাণ দুখনেৰে শুনি শিক্ষা আহৰণ কৰা ব্যৱস্থা অতি পুৰণি। বৰ্তমানেও শ্ৰেণী শিক্ষা ব্যৱস্থাত ইয়াৰ ব্যাপক প্ৰয়োগ দেখা যায়। শব্দ সংবেদনৰ যোগে লাভ কৰা শ্ৰৱণমূলক সঁজুলিবোৰ হৈছে ৰেডিঅ', টেপ ৰেকৰ্ডাৰ, গ্ৰামোফোন, শ্ৰৱণমূলক কেছেট, মাইক্ৰফোন ইত্যাদি। শিক্ষণ সঁজুলিস্বৰূপে ৰেডিঅ'ৰ কাৰ্যসূচী আৰু স্কুলৰ কাৰ্যসূচীৰ মাজত সমন্বয় সাধনৰ প্ৰয়োজন। স্কুলৰ সময়ছোৱাত ৰেডিঅ' কৰ্তৃপক্ষই শিক্ষামূলক কাৰ্যসূচী আছুতীয়াকৈ গ্ৰহণ কৰিব লাগে। ভিন ভিন শ্ৰেণীৰ বিভিন্ন কাৰ্যসূচী আৰু শিক্ষাৰ মানদণ্ড অনুসৰি কাৰ্যসূচীৰ সম্প্ৰচাৰৰ বাবে প্ৰস্তুত কৰি ল'ব লাগে। প্ৰতি স্কুলৰ বিশেষ
বিষয় শিক্ষকে কাৰ্যসূচী শ্ৰেণীকক্ষত প্ৰচাৰ কৰাৰ ক্ষেত্ৰত আগভাগ ল'ব লাগে। যিহেতু ৰেডিঅ' এক শ্ৰাব্য সমল, বিভিন্ন বিশেষজ্ঞ লোকে আগবঢ়োৱা কথা বতৰা ছাত্ৰ ছাত্ৰীৰ আগত আমি দাঙি ধৰিব পাৰোঁ আৰু তেওঁলোকৰ চিন্তা বহলাব পাৰোঁ। যিসকল মেধাৱী ছাত্ৰ ছাত্ৰী আছে, যিসকলে জানিব অধিক আগ্ৰহ কৰে, সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে ই এক উৎকৃষ্ট সমল। খেলা ধূলাৰ প্ৰশিক্ষণৰ বিষয়ে জানিবলৈও আমি এই সমল ব্যৱহাৰ কৰিব পাৰোঁ। ৰাষ্ট্ৰীয় পৰ্যায়ত আয়োজিত কৰা কিছুমান প্ৰতিযোগিতামূলক বা শিক্ষামূলক কাৰ্যসূচী আমি ৰেডিঅ'ৰ যোগেৰে বা শ্ৰাব্য সমলৰ যোগেৰে ছাত্ৰ ছাত্ৰীসকলৰ আগত দাঙি ধৰিব পাৰোঁ। যিহেতু প্ৰত্যেক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে এইসমূহ কাৰ্যসূচীত ভাগ লোৱাটো সম্ভৱ নহয়, গতিকে আমি শ্ৰাব্য সমলৰ জৰিয়তে সেইসমূহ কাৰ্যসূচী তেওঁলোকৰ আগত দাঙি ধৰিব পাৰোঁ। এই শ্ৰাব্য সমলৰ ব্যৱহাৰৰ ফলত ছাত্ৰ ছাত্ৰীসকলৰ আত্মবিশ্বাস বাঢ়ে। ইয়াত জটিল প্ৰযুক্তিবিদ্যা বা জটিল বিজ্ঞানৰ প্ৰয়োজন নহয়। এইসমূহ হৈছে শ্ৰাব্য সমলৰ কিছুমান সুবিধা। তৃতীয়তে দৃশ্য সমল। দৃশ্যমূলক সঁজুলিবোৰ হৈছে সকলোতকৈ অধিক প্ৰভাৱশালী সঁজুলি। দৃশ্যমূলক সঁজুলিয়ে শিক্ষা গ্ৰহণকাৰীক আত্মশিক্ষা ব্যৱস্থাৰ যোগে শিক্ষা আহৰণত উৎসাহ যোগায়। কাণেৰে ভালদৰে নুশুনা ছাত্ৰ ছাত্ৰীসকলৰ বাবে এইবিধ সঁজুলি পৰিপূৰক ব্যৱস্থাস্বৰূপে সহায় কৰে। প্ৰজেক্টৰ এক দৃশ্য সমল। কিছুমান ছবি বা লেখনি আমি পৰ্দাত ব্যৱহাৰ কৰি দেখুৱাব পাৰোঁ। ই সময় আৰু কষ্ট কমায়। ই এক অত্যাধুনিক পদ্ধতি, কিন্তু বিদ্যালয়ত ইয়াৰ ব্যৱহাৰ কমকৈ হোৱা দেখা যায়, কাৰণ বহু শিক্ষকৰ ইয়াৰ ব্যৱহাৰৰ সম্বন্ধে জ্ঞান নাথাকে। প্ৰজেক্টৰৰ যোগে কিছুমান চিত্ৰ সুবিধাজনকভাৱে সৰু বা ডাঙৰ কৰি পৰ্দাত উপস্থাপন কৰিব পাৰি। কিছুমান শ্লাইড ব্যৱহাৰ কৰি শিক্ষাদানৰ সঁজুলি হিচাপে ব্যৱহাৰ কৰিব পৰা যায়। শিক্ষামূলক আহিলাস্বৰূপে ইয়াৰ বিশেষ সুবিধা এয়ে যে শিক্ষকে চক বৰ্ড প্ৰয়োগ নকৰাকৈ কোনো জটিল বিষয় বা জটিল চিত্ৰ ছাত্ৰ ছাত্ৰীসকলৰ আগত দেখুৱাব পাৰে। এই দৃশ্য সমলৰ ব্যৱহাৰৰ কিছুমান সুবিধা লাভ কৰা দেখা যায়। ইয়াৰ সুবিধাসমূহ হৈছে, ই ছাত্ৰ ছাত্ৰীসকল তথা শিক্ষকৰ আত্মবিশ্বাস বঢ়ায়। যিসমূহ ধাৰণা অস্পষ্ট বা জটিলতা দেখা যায়, সেইসমূহ বিষয়বস্তু ইয়াৰ ব্যৱহাৰৰ দৃশ্য সমলৰ ব্যৱহাৰৰ ফলত এই জটিলতাসমূহ কমোৱা দেখা যায়। যিসকল হীন বুদ্ধিৰ ছাত্ৰ ছাত্ৰী আছে, সেই ছাত্ৰ ছাত্ৰীসকলৰ বাবে ছাব্য সমল বিশেষ উপকাৰী। শিক্ষকৰ শ্ৰম আৰু সময় ছাব্য সমলৰ ব্যৱহাৰৰ ফলত মিতব্যয় কৰি তোলে। দৃশ্য সমলৰ ব্যৱহাৰত কিছুমান অসুবিধাও দেখা যায় বা সীমাবদ্ধতা কিছুমান আছে। এই সীমাবদ্ধতাসমূহ হৈছে, শিক্ষকসমূহ প্ৰশিক্ষণ নোহোৱা হ'লে এই সমলসমূহৰ ব্যৱহাৰ সঠিকভাৱে কৰিব নোৱাৰে, যাৰ ফলত অপকাৰ হোৱা দেখা যায়। শিক্ষকসকলৰ যথাৰ্থ বা স্পষ্ট ধাৰণা নাথাকিলে ইয়াৰ পৰা উপকাৰ হ'ব বুলি আশা কৰিব নোৱাৰি। বহু বিদ্যালয়ত বিদ্যুতৰ অসুবিধা, বিদ্যুৎ নাথাকে বা অনিয়মীয়া হয়, গতিকে এইসমূহ বিদ্যালয়ত ছাব্য সমল ব্যৱহাৰ কৰিলে ছাত্ৰ ছাত্ৰীসকলৰ অসুবিধা সৃষ্টি হ'ব পাৰে। তৃতীয়তে দৃশ্য ছাব্য সমল। দৰ্শন আৰু শ্ৰৱণ ইন্দ্ৰিয়ৰ সহযোগত যুটীয়াভাৱে উদ্দীপনৰ সৃষ্টি কৰি শিক্ষা দিয়া সঁজুলিয়ে হৈছে দৃশ্য ছাব্য সঁজুলি। এই দুয়োবিধ গ্ৰহণেন্দ্ৰিয়ৰ সহযোগিতাৰ ফলত প্ৰায় 90% জ্ঞান আহৰণ কৰিব পৰা যায়, যি শিক্ষা গ্ৰহণৰ দিশত এক
তাৎপর্যমূলক কথা। দৃশ্য শ্রাব্য সমলৰ ব্যৱহাৰৰ ফলত কিছুমান সুবিধা পাওঁ, যেনে এই দৃশ্য সমল সমলৰ ব্যৱহাৰৰ ফলত শিক্ষা অধিক সার্থক কৰি তোলে, ছাত্র ছাত্রীসকলৰ জ্ঞান ধাৰণা বৃদ্ধি হয়। ই শ্রেণীকক্ষত মৌখিক শিক্ষাৰ অস্পষ্টতা আৰু জটিলতা মনৰ পৰা গুচাব পাৰে, আত্মশিক্ষা ব্যৱস্থাত উৎসাহিত কৰি তোলে। দৃশ্য শ্রাব্য সমলৰ কিছুমান অসুবিধাও দেখা যায়, যেনে আমি আগতে কৈ অহা ধৰণে বিদ্যুৎ ব্যৱস্থা নাথাকিলে ইয়াৰ শিক্ষা বাধাপ্ৰাপ্ত হ'ব পাৰে। প্ৰয়োগৰ সম্বন্ধে শিক্ষকৰ যথেষ্ট বা স্পষ্ট ধাৰণা নাথাকিলে ইয়াৰ পৰা সুফল লাভ কৰিব নোৱাৰি। টেলিভিশ্যন, ফিল্ম প্ৰদৰ্শন আদি দৃশ্য শ্রাব্য সমলৰ উদাহৰণ। ৰেডিঅ'তকৈ টেলিভিশ্যনৰ আকৰ্ষণীয়তা আৰু জনপ্ৰিয়তা স্বাভাৱিকতে অধিক, আৰু ইয়াৰ মূলতে হৈছে দেখা আৰু শুনা কাৰ্য একেলগে সংঘটিত হয়। ইয়াৰ ফলত শিক্ষা গ্ৰহণৰ পৰিস্থিতি সজীৱ আৰু বাস্তৱভিত্তিক বিধৰ হৈ উঠিব পাৰে। কঠিনতাৰ অভিগমনমূলক শিক্ষণ সঁজুলি স্বৰূপে টিভিৰ শিক্ষা সম্ভাৱনীয়তা হৈছে সৰ্বাধিক। ই ব্যক্তিগত আৰু দলগত শিক্ষাদানৰ বাবে সমানেই উপযোগী। টিভিৰ ব্যৱহাৰৰ কিছুমান সুবিধা আছে। এই সুবিধাসমূহ হৈছে বিজ্ঞান বিষয়টো টিভি যোগে সূক্ষ্মভাৱে প্ৰদৰ্শন আৰু বিশেষজ্ঞ লোকৰ দ্বাৰা বিশ্লেষণ কৰি দেখুৱাব পাৰি। পৃথিৱীৰ যিকোনো ঠাইৰ ভৌগোলিক অৱস্থিতি, প্ৰাকৃতিক সৌন্দৰ্য বা মানুহৰ জীৱন ধাৰণৰ পদ্ধতি টিভিৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰীসকলৰ আগত প্ৰদৰ্শন কৰিব পাৰোঁ। খেলা ধূলাৰ প্ৰশিক্ষণ বিশেষজ্ঞ লোকৰ দ্বাৰা সহজে প্ৰদান কৰিব পাৰোঁ। চতুৰ্থতে সংবাদ আৰু যোগাযোগ বিজ্ঞান ICT উপকৰণ। সংবাদ প্ৰযুক্তি বিজ্ঞানৰ বিকাশৰ ফলত সংবাদ পত্ৰ বা চিঠি পত্ৰ পঠিওৱা কাম নিমিষতে কৰি উঠে কম্পিউটাৰ বা ইণ্টাৰনেট যন্ত্ৰই। সংবাদ প্ৰেৰক আৰু গ্ৰাহকৰ মাজত আজি এক ইলেক্ট্ৰনিক বা বৈদ্যুতিক যোগাযোগ স্থাপিত হৈ উঠিছে, যাৰ ফলত সমগ্ৰ বিশ্বজুৰি এখন জালৰ দৰে সংযোগ ব্যৱস্থাৰে গঢ়ি উঠিছে। বিদ্যালয়ত শিক্ষক শিক্ষাৰ্থীসকলৰ বাবে ইণ্টাৰনেট এক উত্তম শৈক্ষিক সমল, যাৰ দ্বাৰা বিজ্ঞানৰ ধাৰণা আৰু সম্পৰ্কসমূহ শুদ্ধতাৰে ব্যৱহাৰ কৰিব পাৰি। ইণ্টাৰনেটৰ সহায়ত পৃথিৱীৰ বিভিন্ন ঠাইত শৈক্ষিক ছাইটৰ পৰা জ্ঞান বিস্তাৰ কৰিব পাৰি। গুগল, বিং, উইকিপিডিয়া আদি শিক্ষক আৰু শিক্ষাৰ্থীসকলে প্ৰায়ে ব্যৱহাৰ কৰা মাধ্যম। সমলৰ সুবিধাসমূহ। সমলৰ ব্যৱহাৰৰ ফলত শিক্ষাৰ্থীসকলে বহু সুবিধা লাভ কৰে, যেনে শিক্ষাৰ্থীসকলে সমলৰ ব্যৱহাৰৰ ফলত সক্ৰিয়ভাৱে জড়িত হ'ব পাৰে। যিহেতু সমলসমূহ শ্ৰেণীকক্ষত লৈ অহা হয় আৰু তেওঁলোকক দেখুওৱাৰ লগতে তেওঁলোকক কাৰ্যকৰীয় কৰিবলৈ দিয়া হয়, গতিকে শিক্ষাৰ্থীসকলে সমলৰ লগত সক্ৰিয়ভাৱে জড়িত হোৱাৰ সুবিধা পায়। প্ৰত্যক্ষ উদাহৰণ দিয়াত যিটো বিষয়বস্তু শিক্ষকজনে বুজাবলৈ বিচাৰিছে বা শ্ৰেণীকোঠাত দিব বিচাৰিছে, সেই বিষয়বস্তুটোৰ লগত জড়িত থকা বা সংযোগ হোৱা কিছুমান উদাহৰণ সমলৰ জৰিয়তে শিক্ষকজনে ছাত্ৰ ছাত্ৰীসকলৰ আগত দাঙি ধৰিব পাৰে। গতিকে তেওঁলোকে প্ৰত্যক্ষ উদাহৰণ সেই বিষয়বস্তুটোৰ লগতে পায়। শিকন দীৰ্ঘগামী কৰিবলৈ সমলৰ ব্যৱহাৰৰ ফলত শিকন দীৰ্ঘগামী হয়, কাৰণ সেই সমলসমূহ তেওঁলোকে নিজে দেখি বা কৰি শিকে, গতিকে সেই শিকনসমূহ দীৰ্ঘগামী হয়। বিভিন্নতা প্ৰদান কৰিবলৈ যিটো সমল ছাত্ৰ ছাত্ৰীসকলক উপকৃত কৰিব পৰা নাই, শিক্ষকজনে সেই সমলটো বেলেগ ধৰণে বা বিভিন্ন বেলেগ ধৰণে আন উপায়ে ছাত্ৰ ছাত্ৰীসকলৰ আগত
প্ৰদৰ্শন কৰিব পাৰে আৰু এনেদৰে বিভিন্ন সমল যিটো ছাত্ৰ-ছাত্ৰীসকলক উপকৃত কৰিব সেইসমূহ সমল তেওঁ ব্যৱহাৰ কৰিব পাৰে আন উপায়ে কৰিব নোৱাৰা কামবোৰ সমলৰ ব্যৱহাৰৰ ফলত কৰিবলৈ সুবিধা হয় আন উপায়ে দেখুৱাব নোৱাৰা বস্তুসমূহ দেখুৱাবলৈ সমলৰ সুবিধা হয় যেনেকৈ পৃথিৱীৰ বিভিন্ন দেশ মহাসাগৰ আমি তেওঁলোকক তাত গৈ দেখাব নোৱাৰোঁ গতিকে মেপ বা গ্লোবৰ সহায়ত আমি ছাত্ৰ-ছাত্ৰীসকলৰ আগত সেইসমূহ ঠাইৰ বিষয়ে ধাৰণা জ্ঞান দিবলৈ সুবিধা হয় আৰু এইসমূহ অকল সমলৰ ব্যৱহাৰৰ ফলত সম্ভৱপৰ হৈছে সমলৰ বাছনিৰ মানদণ্ডতা শুদ্ধ সমলৰ বাছনিৰ বাবে দুটা গুৰুত্বপূৰ্ণ মানদণ্ড থাকে যেনে উপযোগিতা আৰু উপযুক্ততা উপযোগিতা যিবোৰ ছাত্ৰ-ছাত্ৰীক আমি সেই সমল দেখুৱাম সেই ছাত্ৰ-ছাত্ৰীসকলৰ বয়স বুদ্ধি গ্ৰহণ কৰিব পৰা ক্ষমতা আটাইবোৰ চাই সেই ধৰণে আমি সমলসমূহ প্ৰস্তুত কৰিম আৰু সেইবোৰ তেওঁলোকৰ উপযোগী হ'ব দ্বিতীয়তে উপযুক্ততা আমি যিকোনো সমল শ্ৰেণীকোঠালৈ লৈ আনিব নোৱাৰোঁ সেই সমলসমূহ সেই বিষয়বস্তুটো যিটো শিক্ষকজনে বুজাব বিচাৰিছে সেই বিষয়বস্তুটোৰ লগত সংগতি থাকিব লাগিব আৰু সংগতি থকা সমলসমূহে আমি বাছনি কৰিব পাৰোঁ আৰু সেইবাবে উপযুক্ততা এটি মহত্বপূৰ্ণ সমল বাছনিৰ মানদণ্ড ই শিক্ষণ আৰু শিকনত সহায় কৰে ই পাঠৰ উদ্দেশ্য পূৰণত সহায় কৰে সমলৰ বাছনিৰ মানদণ্ড আন কিছুমান তলত দিয়া ধৰণৰ যেনে স্পষ্টতা বিষয়বস্তু সহজে বুজি পাবলৈ ধাৰণাসমূহৰ স্পষ্টতাৰ প্ৰয়োজন হয় গতিকে সেই সমলসমূহ স্পষ্ট হ'ব লাগে দ্বিতীয়তে সৰলতা ব্যৱহাৰিক ভাষা আৰু বুজিবলৈ সহজ হোৱা সমল ব্যৱহাৰ কৰিব লাগে সমল ব্যৱহাৰৰ সময়ত দীঘলীয়া বা কঠিন শব্দৰ প্ৰয়োগ কৰিব নালাগে প্ৰাসংগিকতা সমলৰ ব্যৱহাৰ যি উদ্দেশ্যে সমলৰ ব্যৱহাৰ কৰিবলৈ বিচৰা হয় সেই উদ্দেশ্য পূৰণ হৈছেনে নাই সেই বিষয়ে চাব লাগে গতিকে প্ৰাসংগিকতা সমল বাছনিৰ এটা মানদণ্ড দৰ্শনীয়তা ব্যক্তিগত বা সামূহীয়াই হওক সমলবোৰ পৰিষ্কাৰ আৰু পঢ়িব পৰা হ'ব লাগে ব্যৱহাৰিকতা সমলৰ সকলোৱে কিনিব পৰা আৰু ব্যৱহাৰ কৰিব পৰা হ'ব লাগে আজি আমি পাঠত বৈদ্যুতিক আৰু অনাবৈদ্যুতিক কিছুমান সমলৰ বিষয়ে আলোচনা কৰিলোঁ বৈদ্যুতিক সমল দৃশ্য আৰু শ্ৰাব্য আছিলে প্ৰজেক্টৰ ৰেডিঅ' টিভি ইণ্টাৰনেট এইবোৰ বৈদ্যুতিক সমলৰ কিছুমান উদাহৰণ আনহাতে পাঠ্যপুথি আলোচনী বোৰ্ড তালিকা গ্ল'ব মেপ অংকিতচিত্ৰ আলোকচিত্ৰ লেখ এইবোৰ হৈছে অনাবৈদ্যুতিক সমল নমস্কাৰ